নমস্কার বন্ধু বান্ধবসকল, পুনৰ আন এটা ভিডিঅ'লৈ আপোনাক বহুত বহুত স্বাগতম জনালোঁ। আজি আমি এইটো ভিডিঅ'ত আলোচনা কৰিম যে গুৱাহাটী ইউনিভাৰ্চিটিৰ বি এ বি কম বি এছ চি থাৰ্ড ছেমিষ্টাৰৰ যিটো ছেমিষ্টাৰ এক্সাম আছে, এইটো ফাইনেল এক্সাম 26 ফেব্ৰুৱাৰীৰ পৰা অনুষ্ঠিত হ'ব। ইতিমধ্যে শ্বেডুল ওলাইছে আৰু এইটো অলৰেডি এক্সামৰ ফৰ্ম ফিলআপো কমপ্লিট হ'ল। গতিকে এক্সাম ফৰ্ম ফিলআপ আপোনাৰ এপ্ৰুভেল হৈছে না নাই এইটো কেনেকৈ চেক কৰিব? এপ্ৰুভেল নহ'লে আপুনি এডমিট কাৰ্ড লাভ নকৰে। লগতে আৰু এবাৰ এক্সামটো বাতিল হ'ব নেকি, বিভিন্ন ধৰণৰ কমেণ্টছৰ উত্তৰ লৈ আজি এইটো ভিডিঅ'ত আলোচনা কৰিবলৈ লৈছোঁ। গতিকে ভিডিঅ'টো একেবাৰে সম্পূৰ্ণ সেইলৈকে চাই থাকিব বুলি আশা ৰাখিলোঁ। কিনত দেখি আছে ইয়াত বিভিন্ন ধৰণৰ অপশ্যন দেখা পাব, কিন্তু আপোনালোকে চিম্পলি ষ্টুডেণ্ট যিটো পৰ্টেল এক্সামিশ্যন লগ ইন ফৰ্ম যিটো আছে ইয়াত যাব লাগিব। ইয়াত যাবলৈ হ'লে কেনেকৈ আহিব, যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰি ল'ব। অ'পেন কৰি আপোনালোকে জি ইউ পৰ্টেল চাৰ্চ কৰিব, জি ইউ পৰ্টেল চাৰ্চ কৰাৰ পিছত ইয়াত আহি যাব, বা মই ডেছক্ৰিপশ্যন লিংকটো দিছোঁ তাৰ পৰা আহিব পাৰিব। তাৰপিছত চিম্পলি আপুনি ইয়াত ক্লিক কৰিব, ইয়াত ক্লিক কৰি লগ ইন কৰিব লাগিব। লগ ইন কৰাৰ পিছত এনেকুৱা ধৰণৰ এটা ইণ্টাৰফেচ দেখা পাব, আপুনি এইটো ডেস্কটপ কৰি ল'ব পাৰিব, আপুনি নিজৰ মোবাইলতে চেক কৰিব পাৰিব। এইটো ডেস্কটপ কৰি ল'ব, ইয়াত দুটা অপশ্যন পাব আপুনি, এটা লগ ইন উইথ পাছৱৰ্ড আৰু লগ ইন উইথ অ'টিপি। আপোনালোকে পাছৱৰ্ডত ৰাখিব। তাৰপিছত ইয়াত আপোনালোকে কি কৰিব, এপ্লিকেশ্যন নাম্বাৰ যিটো আছে এইটো লিখি দিব, বা ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ যদি আছে, যিহেতু ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ আছে, এইটো লিখিব। তাৰপিছত লিখাৰ পিছত ইয়াত আপোনাক পাছৱৰ্ডটো লিখি দিব, পাছৱৰ্ডটো লিখি কেপচাৰটো বহাই দিব। কেপচাৰ মানে দুটা জুকুৰি যিমান হয় লিখি আপোনালোকে কি কৰিব, ছাবমিট লগ ইনত ক্লিক কৰিব। লগ ইনত ক্লিক কৰিলে আপোনাৰ যিটো প্ৰফাইল এইটো খোল খাব। মই এইটো লগ ইন কৰি দেখুৱাই আছোঁ, লিখিব, ওপৰত মই ব্লেংক কৰি ৰাখিছোঁ এইটো। তাৰপিছত লিখি আপুনি চিম্পলি লগ ইনত ক্লিক কৰিব। লগ ইন কৰাৰ পিছত আপোনাৰ এনেকুৱা ধৰণৰ এটা ইণ্টাৰফেচ দেখা পাব, আপুনি গোটেইখিনি ইয়াত পাব, এডমিট কাৰ্ড পাব, এক্সাম ফৰ্ম পাব, ৰিভলিউশ্যন পাব, যদি আপোনাৰ চিলেবাছ লাগে ইয়াৰ পৰা ডাউনলোড কৰিব পাৰিব। ঠিক তেনেকৈ ইয়াৰ পৰা আপুনি পাছৱৰ্ডটো চেঞ্জ কৰিব পাৰিব, ৰিজাল্টটো ডাউনলোড কৰিব পাৰিব, গোটেইখিনি ইয়াত পৰা আপুনি কৰিব পাৰিব। কিন্তু আপোনাৰ যাব লাগিব, ইয়াত আপুনি যাব এক্সাম ফৰ্ম ডাউনলোডত, এইটোত ক্লিক কৰিব। ইয়াত অহাৰ পিছত আপোনাৰ এনেকুৱা ধৰণৰ এটা ইণ্টাৰফেচ দেখা পাব, ইয়াত আপোনাৰ গোটেইখিনি কি থাকিব, ডিগ্ৰী থাকিব, ফৰ্ম থাকিব, তাৰপিছত পে'মেণ্ট ৰিচিপ্ট থাকিব, তাৰপিছত কলেজ এপ্ৰুভেল হৈছে না নাই এইখিনি দেখাব। ইয়াত দেখিয়ে আছে, মই বেলেগ এটা লৈছোঁ যিহেতু এইটো কলেজ এপ্ৰুভেল গোটেইখিনি দেখুৱাই আছে, গতিকে গোটেইখিনি হৈছে, এডমিটো আহিছে। সেইকাৰণে আপোনাৰ যদি কলেজ এপ্ৰুভেল হোৱা নাই ইয়াত পেণ্ডিং দেখাব, আৰু যদি কলেজ এপ্ৰুভেল হৈছে তেতিয়া কলেজ এপ্ৰুভেল দেখাব, আৰু যদি পে'মেণ্ট ৰিচিপ্ট ডাউনলোড কৰিব পাৰে ইয়াৰ পৰা কৰিব পাৰিব, বা এক্সাম ফৰ্ম ডাউনলোড কৰিলে ইয়াৰ পৰা কৰিব পাৰিব। আপোনালোকে এনেকৈ চাব পাৰিব আপোনাৰ এপ্ৰুভেল হৈছে না নাই এক্সাম ফৰ্ম, এনেকৈ আপুনি আপোনাৰ নিজৰ মোবাইলতে চেক কৰিব পাৰিব। আৰু নিজৰ আইডি আৰু লগ ইন পাছৱৰ্ড দি আপোনালোকে পাছৱৰ্ড কৰি ইয়াত এপ্লাই কৰি আপোনালোকে লগ ইন কৰি নিজৰ এপ্ৰুভেল হৈছে না নাই তেতিয়া চাব পাৰিব। এপ্ৰুভেল নহ'লে আপোনাৰ এডমিট কাৰ্ডটো নাহে, আৰু এপ্ৰুভেল হওঁতে কিছু সময় লাগিব। যদি কাৰোবাৰ তেনেকুৱা হয় তেওঁলোকে কি কৰিব, কলেজত যোগাযোগ কৰিব, তেতিয়াহ'লে এপ্ৰুভেল হৈ যাব। এনেকৈ আপুনি নিজৰ এক্সাম ফৰ্ম এপ্ৰুভেল হৈছে না নাই চাব পাৰিব। এনেকুৱা ধৰণৰ ভিডিঅ'বিলাক চাবলৈ মোৰ চেনেলৰ লগত থাকিব, চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'টো এটা লাইক কৰি দিব। আৰু এইখিনিতে আৰু এটা কথা কওঁ যে এইবাৰ এক্সামটো হ'ব না নাই, তে এক্সাম বাতিল হোৱাৰ সম্ভাৱনা খুবেই কম, কাৰণ গোটেইখিনি ভেকচিনেশ্যন হৈ গ'ল। তো গোটেইখিনি ষ্টুডেণ্টে ভেকচিন দিয়াৰ পিছতো যদিও এক্সাম হয়তো এবাৰ ক'ভিডৰ কিছুমান প্ৰট'কল মানি হয়তো এক্সাম হ'ব, এইটো এক্সামটো অফলাইনে হোৱাৰ বেছি সম্ভাৱনা আছে। কিন্তু এতিয়ালৈকে কোনো অফিচিয়েল আপডেট অহা নাই ইউনিভাৰ্চিটিৰ ফালৰ পৰা, বা শিক্ষা বিভাগৰ ফালৰ পৰা কোনো এক্সাম বাতিল হোৱাৰ এতিয়ালৈকে নটিছ অহা নাই। গতিকে এইবাৰ এক্সামটো অফলাইন হোৱাৰ সম্ভাৱনা বেছি। তেনেকুৱা ধৰণৰ ভিডিঅ'বিলাক পাই থাকিবলৈ মোৰ চেনেলৰ লগত থাকিব। তেতিয়ালৈকে আজিৰ ভিডিঅ'ত ইমানতে এৰিছোঁ, ধন্যবাদ।